এটা প্ৰেমৰ সাধু। অকণমানি চৰাইজনী গোটেই আকাশখনকে সাৱটি লোৱাৰ মনেৰে তাই উৰি থাকে। বুকুত আকাশৰ সমান মৰম বান্ধি উৰি ফুৰি তাই ভাগৰি পৰে। নীলা ৰঙৰ আলসুৱা পাখিৰে ঢকা তাইৰ গাটো। কেতিয়াবা তাত ক'লা ৰঙৰ পাখি গজিলে আকাশখনে বিজুলীয়াই বৰশী পৰে ডাৱৰবোৰ। তেনে এটি বৰষুণৰ দিনত তাই মোৰ খিৰিকী মুখত ৰ'ল। মই তাইক ক'লো, তুমি ইমান ধুনীয়া। মোৰ চকুহাল কণমানি দেউকাৰে তাই ঢাকিলে আৰু উৰি গুচি গ'ল। ফৰকাল দিনবোৰতো তাই আহে মোৰ খিৰিকী মুখলৈ। কোনোবাতো বৰষুণৰ দিনত তাই নাহে। মই চটফটাও। তাইক মই সোধোঁ, তুমি মানৱী কিয় নোহোৱা? তাই কয়, তুমি চৰাই নোহোৱা কিয়? হাঁহি মাৰি তাই আকাশখন সাৱটিবলৈ উৰি যায়। নীলাৰ মাজত কণমানি চৰাইজনী বিলীন হয়। আৰু মই ভাবিবলৈ ধৰোঁ নীলাৰ সিপাৰৰ কোনোবা এটা জনমৰ কথা। নীলাৰ মাজত নীলা চৰাইজনীক মই বিচাৰি নাপাওঁ।